এই সুপাৰ চাকাৰটা, তাৰপিছত শৰ্মা ডাঙৰীয়া আৰু পূজাৰী ডাঙৰীয়া চলাই আহিম সুপাৰ চাকাৰ। সুপাৰ চাকাৰ সিদ্ধাৰ্থত আছে, জৈনী কিনিলে, কিন্তু তাৰপিছত পিছৰজন মন্ত্ৰীয়ে কিনিলে, এতিয়া ব্যৱহাৰ হৈ আছে কিন্তু কামত অহা নাই, কথাটো কি? সুপাৰ চাকাৰ আচলতে সুপাৰ চাকাৰ যিটো আছিল সেইটো চাকাৰ হৈ গ'ল। তাৰমানে হৈছে কেনেকুৱা, প্ৰথম হ'ল ভিতৰৰ পৰা, চৰকাৰ নহয় দলৰ ভিতৰৰ পৰাই অতি গুৰুতৰ অভিযোগ উঠিছে যে সুপাৰ চাকাৰ কোনো কামৰ বস্তু নহয়। অৰ্থাৎ সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই স্পেচিফিকেলি কৈ দিছে যে সুপাৰ চাকাৰটো কোনো কামৰ বস্তু নহয় যিহেতু তেওঁ কিনা নাছিল। আৰু তাত খুব কেইটামান খুব গুৰুত্বপূৰ্ণ কথা কৈছে আৰু এই সন্দৰ্ভত ইতিমধ্যে বাতৰি কাকততো ওলাইছে কিছু কিছু বস্তু তথ্য, যে এনেকুৱা যে সুপাৰ চাকাৰে ছেমি লিকুইডটোহে টানি ল'ব পাৰে, ছেমি লিকুইড অৰ্থাৎ পানীৰ লগতে অলপ যদি লুপথুপীয়া হয় সেইখিনি টানি ল'ব পাৰে, কিন্তু তাত চিল্টেচন আমাৰ যে বালিটো টানি ল'ব নোৱাৰে। অৰ্থাৎ সেইটো সিদ্ধাৰ্থ ভট্টাচাৰ্যই কৈছে। তাৰপিছত তাৰ যিখিনি আমাৰ জি এম চি আছে, জি এম চি তেওঁলোকৰ মতে হ'ল সুপাৰ চাকাৰখনৰ এখন মুখ আছে, মুখতকৈ যদি তাত ডাঙৰ বস্তু থাকে সেইখন ভিতৰত সোমাব নোৱাৰে। অৰ্থাৎ নলাত আমাৰ সাধাৰণতে যিটো সামাজিক আমাৰ দুখ এটা আছেই, তো সেইটো টানি আনিব নোৱাৰে। সুপাৰ চাকাৰৰ সমস্যা আছে। তাৰপিছত আছে হ'ল সুপাৰ চাকাৰখনৰ এটা কিনা ব্যয় আছে, সেইটো আকৌ ডাঙৰ কথা দেই। ত্ৰিচি কৰ্পৰেশ্যনে সুপাৰ চাকাৰ এখন কিনিছে 56.5 লাখছত, আৰু আমাৰ ইয়াতে 10খন কিনা হৈছে 26 কৰ'ৰছত, এখনৰ দাম 2.6 কৰ'ৰছ আৰু তাত 56.5 লাখছ। অৰ্থাৎ সেইটো এটা আছেই, সেইটো মই জাষ্ট অনেষ্টলি ছাবমিছন কৰিছোঁ, উল্লেখ কৰিছোঁ। আৰু ছেকেণ্ড কথাটো হ'ল সুপাৰ চাকাৰকেইখন চলি থাকিবলৈ দিনে কিন্তু সদায় এটা নিৰ্দিষ্ট খৰচ আছে। সেই খৰচ এঠাইত প্ৰকাশ হৈছিল 1 লাখ বুলি, 1 লাখ টকা বুলি দিনে, কিন্তু তাত জি এম চিয়ে তাত নুই কৰিছে যে 1 লাখ নহয়, তাতকৈ কিছু কম, কিন্তু তাত খৰচ এটা আছে। অৰ্থাৎ কিনোতে আমাৰ খৰচ এটা গৈছে, ডেইলি এটা খৰচ যাব, কিন্তু কামতো অহা নাই। অৰ্থাৎ যেনেকুৱা তাত যিটো কথা কৈছে তেখেতসকলে সাগৰময় ফুকনে, ঠাণ্ডা দিনত যেতিয়া বৰষুণ নহয় গৰু চৰু চৰে মানুহে খেলে, হয় পানীখিনি তাত থাকিব, অৰ্থাৎ আমাৰ ইয়াতো সেইটো কৰিব পাৰে, কিন্তু মাল্টিপাৰ্পাছ, কিন্তু আমাৰ ইয়াত ডি এম চি এই ভঁৰালত উচ্ছেদবিলাক কৰিব কোনে? এতিয়া এটা কথা চাব যে এই ফ্লাডৰ কথা ক'লে মনত আহে যে বিধায়ক আৱাসত এবাৰ ফ্লাড হৈছিল, তৰুণ গগৈ দেৱৰ যেতিয়া গভৰ্ণমেণ্ট আছিল তেতিয়া বিধায়কত ফ্লাড আৰু সন্মুখত পানী ভৰি গৈছে একাঠু পৰ্যন্ত ফ্লাড, আনকি যি বিধায়ক আৱাস বৰ্তমান তাত পিছ দিয়া ৰাস্তাৰ ভিতৰত তাতো হৈছিল, যে বিধানসভা কাৰ্য সচিবালয়ৰ সন্মুখত। তাৰপিছত কৰিলেগৈ বাহিনী নৈখন চাফা কৰিলে, উচ্ছেদ কৰিলে, বাহিনী নৈ চাফা কৰিলে, তাৰপিছত এতিয়া ফ্লাড নাই। আৰু মই যি দুটা পুখুৰীৰ কথা কৈছিলোঁ সেই দুটা খণ্ডতে, হয় তাৰপিছত ফ্লাড কমি গ'ল, সেই দুটামান প্ৰতিকাৰ ল'লে। মই পূজাৰী ডাঙৰ আপোনাৰ ওচৰলৈ পুনৰ আহিব বিচাৰিম, আমি প্ৰতিকাৰৰ কথা পাতি আছিলোঁ, উন্নয়ন, গুৱাহাটীখনৰ উন্নয়ন কৰিব লাগে, বিল্ডিং বনাব লাগে, কমাৰ্চিয়েল কমপ্লেক্স বনাব লাগে, উত্তৰ পূবৰ গেটৱে, ছিংগাপুৰ, গুৱাহাটী ছিংগাপুৰ সদৃশ বনাব লাগে, সেই ধৰণৰ কথাবোৰ কোৱা যায়, ৰজাঘৰীয়াই সেই কথাবোৰ কয়, আৰু তেনেধৰণৰ মেচিভ কনষ্ট্ৰাকশ্যন, বহুত নিৰ্মাণ কাৰ্য গুৱাহাটীত হৈ আছে, কিন্তু তাৰ ফলত আমি জীয়াতো ভুগিবলগীয়া হৈছে। গতিকে ইয়াৰ প্ৰতিকাৰ আপোনাৰ পৰা আৰম্ভ কৰিম, তাৰপিছত শৰ্মা ডাঙৰীয়াৰ ওচৰলৈ যাম। ইয়াৰ প্ৰতিকাৰ মানে এনেকুৱা, ধৰক এই যে এতিয়া আমাৰ নৱজিতে ক'লে যে কিছুমান কথা আমি কি কৰিম আৰু কি নকৰিম, সেইটো এটা ডাঙৰ কথা। যে সুপাৰ চাকাৰৰ যিটো কথা ক'লে, যে সুপাৰ চাকাৰখিনি কিনোতে মানে চৰকাৰে কি কৰিব কি নকৰিব, সুপাৰ চাকাৰখিনি কিনোতে তেখেতসকলে প্ৰকৃততে তাৰ যিখিনি তাৰ যিটো উপকাৰিতা বা আমাৰ ইয়াত সেইটো এডপ্টেবিলিটি আছেনে নাই হয়নে নাই সেইখিনি চোৱা চিতা নকৰাকৈ কিনিছিল নেকি, ডাঙৰ কথা। যদি চোৱা চিতা নকৰাকৈ ইমানখিনি পইচা খৰচ কৰি কিনিছিল, তেতিয়াহ'লে সেইটোৰ ওপৰত কিন্তু ডেফিনেটলি এটা কিবা এটা হ'ব লাগে, সেইটোৱে আমাৰ সমস্যাটো সমাধান নকৰে। মই এটা বেলেগ লাইনতহে কৈছোঁ, মই এটা কথা মাজতে উনুকিয়াই দিওঁ যে সুপাৰ চাকাৰৰ প্ৰসংগ যেতিয়া আহিছিল, গুৱাহাটী উন্নয়ন মন্ত্ৰী, এতিয়া নামটো চেঞ্জ হ'ল, গুৱাহাটী উন্নয়ন মন্ত্ৰীয়ে তেতিয়া কৈছিল যে সুপাৰ চাকাৰ চলাবলৈ অভিজ্ঞতা সম্পন্ন তাত লোক নাই, এইটো বৰ ডাঙৰ কথা। সেইটো হয়, কিন্তু যেতিয়া এটা যেতিয়া টেকনলজি আমাৰ এটা নিয়ম আছে, আমি যেতিয়া কোনোবা এখন কিবা এটা ডাঙৰ আমাৰ বিভিন্ন প্ৰজেক্টত বা ক'ৰবাত মই হাইড্ৰপাৱাৰৰ লগত জড়িত, যে আমি বিভিন্ন ধৰণৰ তাত যেতিয়া আমি ইকুইপমেণ্টছ কিনো, তেওঁলোকৰ এটা ছিষ্টেম থাকে যে সেই তাৰ মানুহে আহি আমাৰ মানুহক তাৰ অপাৰেশ্যনটো শিকাব, আমি সেইমতে আমি তেনেকুৱা অপাৰেটৰ আমাৰ ফালৰ পৰা দিব লাগিব, আমি তাক মাহিলী পইচা দিব লাগিব, তাক খৰচ দিব লাগিব, তেওঁলোকে এটা বেটছ অফ অপাৰেটৰ সৃষ্টি কৰি দিব। সুপাৰ চাকাৰৰ ক্ষেত্ৰত সেইটো হোৱা নাই বুলি আমি নাজানো, ঠিক আছে হৈছে, কিন্তু এতিয়া কিবা কাৰণে বন্ধ আছে, ঠিক মই সেইটো চেপ্টাৰ থলোঁ, কাৰণ এইটোতো উপায় নাই, এতিয়া কামত অহা নাই। দীৰ্ঘম্যাদীটো মই প্ৰথমতে কৈছিলোঁ যে আমি ভৰলু ডিপেণ্ডেণ্ট, গতিকে ভৰলুখনৰ এটা ভৰলুখন প্ৰথম কথা চফা তফা কৰি তাক ড্ৰেজিং কৰি তাক এটা পূৰ্ণ সুতিলে ৰূপান্তৰিত কৰিব লাগে, আৰু এটা
বিকল্প যিখিনি ব্যৱস্থা আছিল, এটা হল বন্দা নাৰেঙ্গী যিটো, সেইটো অলপ ইণ্টেনচিফাই কৰিব লাগে। আৰু এটা আছিল যে মেঘালয়ৰ পানীখিনি সিফালে নেশ্যনেল হাইৱেটোৰ সিফালে, এক্সপ্ৰেছৱেটোৰ সিফালে এৰেষ্ট কৰি তাক নি ডিপ' বিললৈ লৈ যোৱাৰ এটা কথা আছিল। আচ্ছা, এতিয়া যদি মই সেইটো কৰিবলৈ যাওঁ, তাত আকৌ অনুশাসনৰ কথা আহিল। আপুনি এইফালৰ পৰা নেশ্যনেল হাইৱেটো দিয়ে, আপুনি খানাপাৰাৰ পৰা জালুকবাৰীলৈ যাওকচোন, বাওঁফালে যিমানবিলাক বিল্ডিং হ'ল, যিমানবিলাক ঘৰ বনালে, এতিয়া গভৰ্ণমেণ্টে বোধ কৰোঁ হেৰিটো কিবা টুইন টাৱাৰ নে কি সেইটোও সেইফালে গবাদ, তে এইটো লেণ্ড একুইজিশ্যন সেই ডলাটোৰ কাৰণে কৰাবৰ কাৰণে, সেইটো কৰিবৰ কাৰণে গভৰ্ণমেণ্টখনৰ সদিচ্ছা লাগিব, পাৰিব লাগিব, সেই অনুশাসনটো থাকিব লাগিব। চাওক, প্ৰথম কথা, যিসমূহ বিল্ডিং নিৰ্মাণ হ'ল, বহুত বিল্ডিং সেইবোৰ ধ্বংসটো কৰিব পৰা নাযাব, নাযাব, কিবা এটা উপায় কৰিব লাগিব, সেই ড্ৰেইনটোৰ কাৰণেতো জেগা দিব লাগিব। আৰু নহ'লে আজিকালি টেকন'লজি বহুত আছে, তাক পাইপ পাইপ ড্ৰেইনো কৰিব পাৰে, ইচ্ছা কৰিলে পাইপ ড্ৰেইন ন মাটি তলদি পাৰে, ওপৰ দি পাৰে, বহুত ধৰণে পাৰে। আৰু দুই নম্বৰ কথা, আৰু এটা কথা আহিল কি, যে ভৰলুখন খৰালি, এই যে কয় আমি জাবৰ চাফা কৰিব পৰা নাই, এই প্ৰকাণ্ড ভৰলুখনত এখন চাকাৰ বা এখন মানে কি বোলে আজিকালি কিবা এটা ওলাইছে কি মাষ্টাৰ বুলি কয়, নহয় কিবা এটা আছে দেই এটা মাষ্টাৰ নেকি, এইটো এতিয়া সেইটো নহয়, ভৰলুৰ যিটো খৰালি যিটো ডিচাৰ্জ একদম লিন ডিচাৰ্জ, হয়তো বোধ কৰোঁ ছমান লেঙুৰাই জানিব পাঁচ চাৰি কিউবেক কিবা হ'ব, তাতকেতো নহয় চাৰি পাঁচ কিউবেকতকৈ বিচাৰ ডিচাৰ্জ নহয়, সেই ডিচাৰ্জ থকা অৱস্থাত ভৰলুখন ধুনীয়াকৈ আদিৰ পৰা অন্তলৈ খান্দি পেলাব পাৰে। কিন্তু কথা হ'ল কি, তাত ফান মবিলাইজেশ্যন, যে এই বছৰ এইটুকুৰা খান্দিম, আকৌ বানপানী সেই পুতিব, পিছ বছৰ সেইটুকুৰা খান্দিম, সেই নহয়, একেলগে গোটেই ষ্ট্ৰেছটো খান্দিব পৰাকৈ ফাণ্ড মবিলাইজেশ্যন কৰা, তাৰ প্ৰতি সদিচ্ছাটো আৰু তাৰ ইকুইপমেণ্টছ মবিলাইজ, এই যে ইমান আপুনি যি খন্দাৰ কথা ক'লে, সেই যেতিয়া খৰালি কালি ধৰক অক্টোবৰৰ পৰা ফেব্ৰুৱাৰীলৈ ঠাণ্ডা হৈ যাবনে, সেই সময়খিনি নহৈ যাব, আপুনি যথেষ্ট সময়ত খালি সেইটো এবাৰ টুকুৰা টুকুৰকৈ নহয়, একদম এনে মেচিভ ৱে কৰিব লাগিব, এখন ডেজাৰ আনিলে নহ'ব, বহুত ঠাণ্ডা নহয়, আৰু দৰকাৰ হ'লে বোধ কৰোঁ সেই সেই কম পানীটো বোধ কৰোঁ সেই সময়ত হয়তো যে নহয় তলিখন আমাক খালি লাগে, সেই পানীখিনি আমি মেনেজ কৰা একো ডাঙৰ কথা নহয়, কম পানী থাকে, সেইটো কিন্তু কৰিবলৈ হ'লে সেই যে প্ৰতি বছৰে এইবছৰ এশ মিটাৰ খান্দিলোঁ, পিছৰ বছৰ এশ মিটাৰ খান্দিম, নহয়, একেবছৰে সেইটো ল'ব লাগিব, সেইটো এটা কথা। আৰু দুই নম্বৰ কথা হ'ল কি, যে আমাৰ যিটো এই যে যিটো কথা হৈ আছে, ভৰলুখনক পূৰা ক্লিয়েৰ কৰি দি তাৰপিছত বাকী ছাবচিডিৰী ড্ৰেইন যিবিলাক আছে সেইবিলাকৰ অইন প্ৰব্লেম নাই, মষ্টলি জাবৰ তুলিব নোৱাৰাটো, হয়তো চাকাৰেও হয়তো তাত চাকাৰ চলিলেও হয়তো তাত যিটো নৱজাতীয় কৈছে চাকাৰেও তাক আনিব নোৱাৰে, ডিচিল্টেশ্যন কৰিব নোৱাৰে, প্লাষ্টিক আছে তাত, কিবা আছে, গতিকে সেইটো দিয়ে খান্দক বা দিয়ে নকৰক, সেইটো কিবা কৰক, গতিকে সেইখিনি কিন্তু অক্টোবৰ আমাৰ মনত ৰাখিব, টাইম অফ ষ্টাৰ্টিং ইজ অক্টোবৰ আৰু এণ্ডিং ইজ এপ্ৰিল, তাৰপিছত বৰষুণ আহিব, আমাৰ ইয়াত ডেফিনেটলি দেখা যায় যে বৰষুণৰ আগে আগে কুকুঠাৰলৈ লেবাৰ নামিছে, সেইটো নহয়, এই গোটেই বস্তুটো যিটো শৰ্মা ডাঙৰীয়াই ক'লে ছ'চিয়েল কথাখিনি মেনেজ কৰি, তাৰপিছত আৰু বহুত কথা আছে, আমাৰ আই আই টি গুৱাহাটী গুৱাহাটী বহুতে কিছুমান পাইলট প্ৰজেক্ট দি থৈছে, যে কেনেকৈ কৰিব লাগিব, পাহাৰৰ মাটি খনাটো কিছু পৰিমাণে বন্ধ কৰিব লাগিব, এইটো ইমান ৰকেট চায়েন্স তাত একো নাই, খালি এট এ টাইম একে সময়তে ছিষ্টেমেটিকেলি চৰকাৰখনে কোনোবা এবছৰ যদি ছমাহ বা আঠমাহ একেৰাহে কাম কৰি দিয়ে, মোৰ মতে এই সমস্যাটো বহুদিনলৈ সমাধান হ'ব, প্ৰবল ইচ্ছা ইচ্ছা বা সদিচ্ছাৰ কথাটো যে মই আৰম্ভণিতে কৈছিলোঁ, সেই ইচ্ছাৰ কথাটো মই এটা ৰাজনৈতিক উনুকিয়াই দিছোঁ, এটা উনুকিয়াই যাবলৈ একদম সংক্ষেপত, ভৰালুত এইবাৰ জোনালীত গাৰ্ডৱালখন ভাঙি আছে, হয় গাৰ্ডৱালৰ পৰা অৰ্থাৎ ভৰালুৰ পানী এইবাৰ গাৰ্ডৱালেৰে ভঙা অংশৰে জনবসতিপূৰ্ণ অঞ্চলত সোমাল, সেইখিনি পানী আহি আকৌ অনিল নগৰ পালে, অনিল নগৰৰ পৰা সেইখিনি আকৌ পাম্পেৰে ভৰল পেলোৱা হ'ল, কি কৰি আছো এয়াই আৰু মানুহখিনি দুমাহ আগৰ পৰা কৈ আছে যে দুমাহ আগৰ পৰা কৈছে গাৰ্ডৱালখন বনাব লাগে, ৰাজনৈতিক সমস্যা বেছি পানীবিলাকটো আমাৰ গুৱাহাটীতে পৰিছে, গুৱাহাটীত আমাৰ ঘৰবিলাকত আমি কি কৰিছো, আমি গোটেই পকা কৰি পেলাইছো, চবৰে ঘৰ আমাৰ চোতাল নাই, মাটিৰ চোতাল নাই, আমাৰ চব পকা, এতিয়া এই গোটেই গুৱাহাটীৰ মাটি পানীখিনি গৈ আল্টিমেটলি ড্ৰেইনেৰে গৈ ভৰলু বাহিনীৰে গৈ শিলহাকত পৰিছে, হেৰিত পৰিছে, বহত পৰিছে, নহ'লে দীপৰ বিলত পৰিছে, মাটিয়ে পানী এবজৰ্ব কৰিব, এতিয়া
বহু মানে অলরেডি এটা আমার পলিসি আছে যে রেইন ওয়াটার হার্ভেস্টিং কম্পালসারি করবলে হয় আমি যদি প্রত্যেকখন ঘরতে আমার গুহাটি ডাঙর বিল্ডিং বহুত আছে অ্যাপার্টমেন্ট বিল্ডিং বহুত আছে প্রত্যেকটুতে যদি আমি রেইন ওয়াটার হার্ভেস্টিং কম্পালসারি করো এই পানিখিনি আমি সিধা মাটি তললে নিব পারিম আমার এনে গ্রাউন্ড ওয়াটার কম লোড কম হয় কমি গৈ আছে হেতু এটা প্রতিকার হবো তার লগতে এই পানিখিনি রাস্তালৈ নাহে ড্রেনলৈ নাহে ডাইরেক্ট মাটির তলত যাব এইটো আমার অলরেডি আছে কিন্তু সরকারে এটু ইমপ্লিমেন্ট করা নাই ফোর্সফুলি ইমপ্লিমেন্ট করব না বাইলজ আছে নেকি প্রকাশ করব না লাগে জিএমডি এর বাইলজ আছে এটু যে রেইন ওয়াটার হার্ভেস্টিং কম্পালসরি রেইন ওয়াটার হার্ভেস্টিং তো আছে হয় অ্যাপার্টমেন্ট বিল্ডিং এর কারণে কিন্তু হেতু এনফোর্স করা নাই হয় এটু আমি বহুত জোর করি খাটনে আছে আমি বহুত জোর করি আমি এটু ঘুমাইছো তাতে কিন্তু এটু এনফোর্স করা নাই এটা ব্লক হিসাবে যে রাস্তাবোর বনায় পেভার্স ব্লক ব্লক খুব ভাল এটা কোবা যত রাস্তা আছে রাস্তার মাঝে একটু পানি খরকি যাব নোয়ারে কিন্তু পেভার্স ব্লকৰ মাঝেৰে পেভার্স ব্লকৰ তলত আৰু এটা আপোনাৰ লেয়াৰ থাকে বালি দিছে লেয়াৰ আছে ষ্টোন ডাষ্টৰ লেয়াৰ থাকে তাৰ তলে পানি যাব পাৰে মানে পেভার্স ব্লকটো উপকাৰী হ'ব উপকাৰী আচ্ছা তাৰ পিছত আৰু এটা বস্তু আছে আমি আমাৰ যেতিয়া গুৱাহাটীত প্ৰথম ড্ৰেইন বনাইছিলে বহুতে নাজানে কথাটো ড্ৰেইন ব্লক ডিজাইন কৰিছিলে তাৰ কাৰণে আমি মানে বৰখনৰ এটা ইনটেনসিটিজ ধৰি লওঁ তাতে ধৰিছিলে 7 মিলিমিটাৰ পাৰ আৱাৰ ঘণ্টাত হব বলি ধৰি লৈ বৰখন ড্ৰেইনবিলাক ডিজাইন কৰা হৈছিলে আজিৰ দিনত সেইটো কৰি হ'ব লাগে 24 মিলিমিটাৰ পাৰ আৱাৰ এতিয়া 7 মিলিমিটাৰ কোট আৰু 24 মিলিমিটাৰ কোট এই আমাৰ ড্ৰেইনকেইটাৰ সেইকাৰণে বহন ক্ষমতা নাই তাৰপিছত আমাৰ ড্ৰেইনবিলাক যেতিয়া বনোৱা হৈছিলে ড্ৰেইনবিলাক বনোৱাতে ডিজাইন কৰোঁতে প্ৰথমতে এতিয়াতো বহন ক্ষমতা কম প্ৰথমতে যেতিয়া বহন ক্ষমতা আছিলে তেতিয়া ডিজাইন কৰা হৈছিলে যে মেক্সিমাম ৱাটাৰ কাৰণ যেতিয়া পানী বহুত থাকিব কিন্তু লিন ৱাটাৰ ডিছচাৰ্জৰ কাৰণে কৰা নাছিলে কাৰণে পানী যেতিয়া কম থাকিব তেতিয়া তাৰ গেটখিনি যাতে ড্ৰেইনখনত কঢ়িয়াই নিব পাৰে এটা ভেলোচিটি লাগিব এটা গতি লাগিব পানীৰ তেতিয়াহে গেটখিনি কঢ়িয়াই নিব পাৰিব গতিকে মই কেইবাখনো পেপাৰত এইটো মোৰ হেৰি আছে যে ড্ৰেইনৰ ভিতৰত আৰু এটা ড্ৰেইন লাগে ড্ৰেইনৰ তলিভাগত আৰু এটা সৰু ড্ৰেইন ল'ব যেতিয়া পানী কম থাকে সেই সৰু ড্ৰেইনটোৰে পানী যাব মাটিখিনি কঢ়িয়াই লৈ যাব পাৰে যাতে গেটখিনি কঢ়িয়াই নিব পাৰে সেই বস্তু সাধাৰণ কথা এইটো এইটো কাৰণে একো ডাঙৰ কৰিব নালাগে প্ৰথমতে ড্ৰেইনৰ শ্বেপটো এনেকুৱা হ'ল তাৰপিছত আৰু এনেকুৱা হ'ল এই তলিভাগত আৰু এটা ড্ৰেইন থাকিলে আৰু এটা ড্ৰেইন থাকিলে তেতিয়া কি হ'ব পানী যেতিয়া কম থাকিব সেই অকণমান ঠাইৰে যাব তাত এটা গতি থাকিব গতি পাব আৰু যিখিনি চিল্ট সেই চিল্টখিনি লৈ গুচি লৈ যাব পাৰি শৰ্মা ডাঙৰীয়া হয়